নমস্কাৰ মই কিশোৰ বৰুৱা বিগত সময়ছোৱাত বহুলভাৱে চৰ্চিত এটা বিষয় হৈছে ছেটেলাইট বনাম ডিজিটেল মাধ্যম প্ৰথমতেই মই এইটো স্পষ্ট কৰি দিব বিচাৰিছোঁ যে মই মাধ্যম দুটাক লৈহে কিছু কথা আজি ক'ব বিচাৰিছোঁ সংবাদকৰ্মী বা সেই মাধ্যম দুটাত কাম কৰা যিসকল লোক আছে সেইসকলক লৈ কোনো ধৰণৰ মন্তব্য কৰিব বিচৰা নাই যিহেতু সকলোৰে কামটোক আমি শ্ৰদ্ধা কৰিব লাগে সন্মান কৰিব লাগে আৰু মই ভাবোঁ যে সেইখিনি কোৱাৰ যোগ্যতাখিনিও নাই এতিয়া মাধ্যম দুটাক লৈ বিভিন্ন সময়ত বিভিন্ন কথা বতৰা চলি আছে এটা সময় আছিল যেতিয়া গাঁওবোৰত এঘৰ মানুহত এটা টেলিভিশ্যন আছিল আৰু সেই টিভিটো চাবলৈ মানুহ জুম বান্ধি সেই মানুহঘৰত বহি টিভি চাইছিলে আৰু তেনেদৰে আমাৰ সকলোৰে ল'ৰালিটো ইতিমধ্যে পাৰ হৈছে সকলোৱে মনত পেলাই কেতিয়াবা আমি দেখোঁ যে ছ'চিয়েল মাধ্যমত লিখা যায় বিভিন্ন ধৰণৰ চিৰিয়েল আছিলে সেই সময়ত আমি সৰু থাকোঁতে বা আমাতকৈ যিসকল জ্যেষ্ঠ আছে সেইসকলে হয়তো সেই দিনটো পাৰ কৰিছে সেই চিৰিয়েলসমূহে বা সেই চিত্ৰসমূহে ছবিসমূহে আজিও আমাৰ মনত এক সুকীয়া স্থান লৈ আছে আৰু সদায় লৈ থাকিব এতিয়া কথা হ'ল সময় পৰিৱৰ্তনশীল গোটেই বিশ্ব বৰ্তমান গোলকীয় যি গাঁও সেই গোলকীয় গাঁও হ'বলৈ গৈ আছে আৰু বৰ্তমান সময়ত সকলো মানুহেই হাতত থকা মোবাইলটোতেই গোটেই পৃথিৱীখন বিচাৰিবলৈ লৈছে আৰু ক্ৰমাঃ আমি দেখিবলৈ পাইছোঁ বিভিন্ন সময়ত শুনিবলৈ পাওঁ ই গভৰ্নেন্স হৈছে বা ডিজিটেল ইণ্ডিয়াৰ কথা আমি ক'ব পাৰোঁ গোটেই বিশ্বই ডিজিটেলাইজ হ'বলৈ গৈ আছে আৰু প্ৰথমতে এই মাধ্যম দুটাৰ কথাখিনি কোৱাৰ আগতে এটা কথা ঠিক যে ছেটেলাইট মাধ্যম যি আছিল সংবাদ মাধ্যম সেয়া কিন্তু আজিও প্ৰতিজন মানুহে এক গাম্ভীৰ্য পূৰ্ণ চকুৰে চায় ছেটেলাইট সংবাদ মাধ্যমৰ এক গাম্ভীৰ্যতা আছে তেওঁলোকে যিকোনো তৰল বাতৰি পৰিৱেশন কৰাৰ পৰা সহজে বিৰত থকা দেখিবলৈ পাওঁ কিন্তু তাৰ পৰিৱৰ্তে আপুনি যদি ডিজিটেল মাধ্যমৰ কথা মই কৈ আছো ডিজিটেল মাধ্যমৰ কথা ক'বলৈ যাওঁ তেনেহ'লে কিন্তু ডিজিটেল মাধ্যমত অধিকাংশই তৰল বিষয় উপস্থাপন কৰা হয় কিন্তু আমি মানি ল'ব লাগিব যে সময়ৰ লগে লগে মানুহৰ চইচবিলাক সলনি হৈছে মানুহৰ ৰুচি সলনি হৈছে সেয়েহে ডিজিটেল সংবাদ মাধ্যম বৰ্তমান অকল অসম বা ভাৰততে নহয় সমগ্ৰ বিশ্বতে হয়তো ছেটেলাইট মাধ্যমক কেতিয়াবা পিছ পেলাই আগুৱাই গৈছে তাৰ কেইবাটাও কাৰণ আছে আমি যদি প্ৰথমতে চাওঁ যে ছেটেলাইট যি মাধ্যম আছে ছেটেলাইট মাধ্যম যথেষ্ট ব্যয়বহুল এটা প্ৰক্ৰিয়া ব্যয়বহুল হয় আপুনি এটা টিভি কিনিব লাগিব তাত ৰিচাৰ্জ কৰিব লাগিব তেনেধৰণৰ এটা কথা থাকে কিন্তু তাৰ পৰিৱৰ্তে যি ডিজিটেল মাধ্যম আছে সেই ডিজিটেল মাধ্যম সকলোৰে হাতত থকা মোবাইলটোৰ জৰিয়তে উপলব্ধ হয় তাৰো কাৰণে হয়তো ডিজিটেল মাধ্যম সকলোৱে অতি সোনকালে আদৰি লৈছে দ্বিতীয়তে চেটেলাইট যি সংবাদ মাধ্যমেই আছে বা ছেটেলাইট সেৱা আছে টিভিৰ চেনেলসমূহ আছে তাত আপুনি তেওঁলোকে নিৰ্দিষ্টকৈ পৰিৱেশন কৰা বস্তুটোহে চাব পাৰে আপুনি যিটো চেনেলত যিটো সময়ত চেনেল কৰ্তৃপক্ষই যিটো বস্তু দেখুৱাইছে সেইটো বস্তুৱেই চাব লাগিব আপুনি আপোনাৰ ইচ্ছা অনুযায়ী চাব নোৱাৰে কিন্তু ডিজিটেল মাধ্যমত তেনেধৰণৰ নহয় ডিজিটেল মাধ্যমত আপুনি বিভিন্ন বিষয় অতি সহজতে চাব পাৰে আৰু সেই কোনো এটা বিষয় বা বস্তু বা ভিডিঅ' কথাকে ক'লোঁ ভিডিঅ' আপুনি এইটো পিছত চাম বুলিও যেতিয়া আপোনাৰ ইচ্ছা তেতিয়াই আপুনি চাব পাৰে সময়ৰ কোনো ব্যৱস্থা বা সময়ৰ কোনো ধৰণৰ ধৰা বন্ধা নিয়ম নাথাকে কিন্তু ছেটেলাইট চেনেলত এটা কথা হয় যে যিখিনি নিৰ্দিষ্ট সময় আছে সেইখিনি সময়তে সেই অনুষ্ঠানটো আপুনি চাব লাগিব তাৰপৰৱৰ্তী এটা কথা হৈছে যে ডিজিটেল মাধ্যমত এটা বিষয়বস্তু এটা ভিডিঅ'ই হওক ফটো এখনেই হওক আপুনি যেইবাৰ ইচ্ছা সেইবাৰ চাব পাৰে আপুনি এটা ভিডিঅ' চালে ভাল লাগিল আকৌ এবাৰ বোলে মই চাওঁ আকৌ এবাৰ চাব পাৰে কিন্তু তাৰ পৰিৱৰ্তে ছেটেলাইট মাধ্যমত এবাৰ যদি বাজি গ'ল সেইটোবোৰ আপুনি ৰিপিট কৰিব কেতিয়াও নোৱাৰে তাৰ কাৰণে হয়তো ডিজিটেল মাধ্যম আগুৱাই গৈছে বা মানুহে সহজতে আদৰি লৈছে তাৰ লগে লগে কিন্তু আৰু এটা কথা যে মানুহে ডিজিটেল মাধ্যমত নিজৰ মন্তব্যসমূহ দিব পাৰে যে এই ভিডিঅ'টো ভাল হৈছে বেয়া হৈছে এই কথাখিনিৰ লগত মত বিনিময় কৰিব পাৰে নিজকে কানেক্ট কৰিব পাৰে সেই বিষয়টোৰ লগত সেয়েহে ডিজিটেল মাধ্যম সহজতে হয় কিন্তু তাৰ পৰিৱৰ্তে আপুনি ছেটেলাইট চেনেলত সেইটো কেতিয়াও কৰিব নোৱাৰে আপুনি কিবা ক'বলৈ হ'লে চেনেলৰ যি নাম্বাৰ আছে সেই নাম্বাৰত ফোন কৰি ক'ব লাগিব ডিজিটেল মাধ্যম বৰ্তমান বিশ্বত সমগ্ৰ বিশ্বই বৰ্তমান ফাইভ জি ফাইভ জি নেটৰ সময়ছোৱাত ডিজিটেল বিশ্বই ছেটেলাইট যি মাধ্যম আছে সেয়া কেতিয়াবাই এৰি দিছে হয়তো আপুনি যদি চাই যে আপোনাৰ ওচৰৰ দোকানখনত টিভি কিনা লোকৰ সংখ্যা আজিৰ দিনত কিমান আৰু মোবাইল কিনা লোকৰ সংখ্যা কিমান সেইটো আপুনি চালেই গম পাব কিন্তু এটা কথা এইখিনিতে ক'ব লাগিব যে দুয়োটা মাধ্যমেই আমাৰ বাবে জৰুৰী দুয়োটা মাধ্যমেই সমানেই গুৰুত্বপূৰ্ণ ইটোৰ লগত সিটো কম্পেয়াৰ কৰিব নোৱাৰি দুয়োটাৰে দিশসমূহ বেলেগ বেলেগ আছে দুয়োটাৰে ভাল দিশো আছে বেয়া দিশো আছে ঠিক তেনেদৰে দুয়োটা চোৱাই মানুহৰ সংখ্যা আছে যে কিছুমানে হয়তো টিভি চাই ভাল পায় কিছুমানে মোবাইল চাই ভাল পায় গতিকে দুয়োটাকে সংমিশ্ৰণ কৰা কেতিয়াও সহজ নহয় বা গ্ৰহণযোগ্য নহয় কিন্তু এটা কথা অনিচা স্বত্বেও মানিব লাগিব যে ছেটেলাইট যি মাধ্যম আছে সেই ছেটেলাইট মাধ্যমতকৈ আজিৰ দিনত আজিৰ তাৰিখত একবিংশ শতিকাত কিন্তু ডিজিটেল যি মাধ্যম আছে সেই মাধ্যম বহুখিনি আগুৱাই গৈছে ই সত্য কিন্তু তাৰ এটা বেয়া দিশো আছে যে ডিজিটেল মাধ্যমত প্ৰায়বোৰে তৰল ধৰণৰ বিষয় উপস্থাপন কৰা হয় আৰু তাৰ সমান্তৰালভাৱে কিন্তু আপুনি যদি ছেটেলাইট মাধ্যমসমূহ চাই তাত অধিকাংশই কিন্তু গুৰুত্বপূৰ্ণ গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান পৰিৱেশন কৰা হয়